কিমান দিন হল আপোনাৰ ইয়াতে হেৰি কৰা প্ৰশিক্ষণ দিয়া? আমাৰ ইয়াতে প্ৰশিক্ষণ দি থকা 3 বছৰ হৈছে আৰু আমি বিভিন্ন জায়গাত আমি প্ৰশিক্ষণ দি আছো, বিভিন্ন স্কুলত আমি শিকাই আছো। কাৰাটেৰ লগতে আমি যিখিনি সেলফ ডিফেন্স আত্মৰক্ষা সেইখিনিও আমি শিক্ষা দি আছো, যাতে গোটেইখিনি ল'ৰা ছোৱালীয়ে আত্মৰক্ষাৰ লগতে নিজৰ শাৰীৰিক, মানসিক আৰু যিখিনি বৌদ্ধিক উৎকৰ্ষ সাধন কৰিব পাৰে গোটেইখিনি কৰিব পাৰে। আৰু আমি শিকিছোঁ যাতে আমি বেলেগকো সেইখিনি ৰাস্তাত আগুৱাই নিব পাৰোঁ, শিকাই আছো। ধৰি লওক সহৰা এন জিত এটা কোৰ্চ চলি আছে,